হেল্ল' এভৰিৱান, মোৰ চেনেলটোলৈ সকলোকে স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টো অলপ বেলেগ হ'বলৈ গৈ আছে। ইমান কনফিডেন্স অহা নাই যদিও এনেকুৱা ধৰণৰ ভিডিঅ' বনাবলৈ, তথাপি বা মই এইটোও নাজানো যে মই এই ধৰণৰ ভিডিঅ' বনাব পৰা হৈছো নে নাই। তথাপি চেষ্টা কৰিছো যাতে ভিডিঅ'টোৰ জৰিয়তে দুই এজন হ'লেও উপকৃত হ'ব পাৰে। প্ৰথমে মই জনাই লওঁ যে আজিৰ ভিডিঅ'টোত আমি কম্পিটিটিভ এক্সামৰ প্ৰিপাৰেশ্যনৰ কাৰণে কেনেকৈ আৰম্ভণি কৰিব তাৰ বিষয়ে আপোনালোকক ক'ম। তাৰ আগতে মই আপোনালোকক জনাব বিচাৰো যে মই এইবছৰ অনুষ্ঠিত হোৱা অসম চৰকাৰৰ দুই ধৰণৰ পৰীক্ষাত উত্তীৰ্ণ হৈছো। নাম্বাৰ 1, অসম পুলিচৰ সাব ইন্সপেক্টৰ পোষ্ট ৰিটেন কোৱালিফাই কৰিছিলো, আৰু নাম্বাৰ 2 ADRE 2.0 তাতো মই ডিগ্ৰী উইথ কম্পিউটাৰ আৰু লগতে HS লেভেলৰ যি এক্সাম হৈছিল তাত মই ৰিটেন কোৱালিফাই কৰিছো, আৰু অৱশেষত মই HS লেভেলৰ যি পোষ্ট আছিল তাৰ বাবে ফাইনেল চিলেকশ্যন পাইছো। গতিকে মোৰ এই জাৰ্ণিটোৰ পৰা মই যিসকলে নতুনকৈ প্ৰিপাৰেশ্যন আৰম্ভ কৰিছে তেওঁলোকক দুই এটা কথা ক'ব পাৰিম বুলি মোৰ অনুভৱে কৈছে, সেয়েহে ভিডিঅ'টো মই ষ্টাৰ্ট কৰিছো। আচলতে আজিৰ ভিডিঅ'টোত মই কি পঢ়িছিলো, কেনেকৈ পঢ়িছিলো, কি ৰিচোৰ্চ ফলো কৰিছিলো সেইখিনিৰ বিষয়ে আজি নকওঁ, সেইটো আমি বেলেগ ভিডিঅ'ত ডিছকাছ কৰিম। কিন্তু তাৰ আগতে মই আজিৰ ভিডিঅ'টোত যিটো কম্পিটিটিভ এক্সামৰ কাৰণে আমাৰ যি ভয় থাকে সেই ভয়টো নোহোৱা কৰি কেনেকৈ প্ৰিপাৰেশ্যনটো আৰম্ভ কৰিব পাৰি তাৰ বিষয়ে ক'ম। কিয়নো আমাৰ সকলোৰে এটা এক্সাম প্ৰিপাৰেশ্যনৰ আগত বহুত মনত ভয় আহে যে মই পাৰিম জানো, মইতো আগত ইমান ব্ৰিলিয়েণ্ট নাছিলো, মোৰ স্কুলৰ বা মোৰ একাডেমিক যোনটো পাৰফৰ্মেঞ্চ হয় সেইখিনি সিমান ভাল নহয়, গতিকে মই পাৰিম জানো। এই সকলোবিলাক ভয় আঁতৰাই কেনেকৈ আমি এক্সাম এটাৰ কাৰণে প্ৰিপেয়াৰ কৰিব পাৰো সেইটোৰ বিষয়ে আমি এই ভিডিঅ'টোত আলোচনা কৰিম। গতিকে মই সেইখিনি কথা মই আপোনালোকক কেইটামান পইণ্টত ক'ব বিচাৰিম। ফাৰ্ষ্ট পইণ্টটো হৈছে যে আপুনি নিজকে এক্সামটোৰ বাবে ৰেডি হ'বৰ আগতে প্ৰিপাৰেশ্যন আৰম্ভ কৰক। মানে আপুনি যেতিয়া ভাবি থাকে যে মই এই এক্সামটো দিব পৰা হৈছো জানো, মোৰতো সিমানখিনি নলেজ নাই, মই জিকে নাজানো, মোৰ জিকে 0। যেতিয়া মই আৰম্ভ কৰিছিলো প্ৰিপাৰেশ্যন, মোৰ তেতিয়া হৈছিল যে মইতো একো নাজানো, মোৰ জিকে 0। তেতিয়া মই এইটোও নাজানিছিলো যে কাৰেণ্ট এফেয়াৰ্ছ বুলিও কিবা এক্সিষ্ট কৰে। জিকে মানে জিকে, আৰু জিকে 0 মানে সেইটো আৰু কেতিয়াও ডেভেলপ হ'ব নোৱাৰা বস্তু বুলি ভাবি লৈছিলো, কাৰণ সেইটো সৰুৰ পৰাই আমাৰ বিল্ড আপ হৈ থাকে। মই সেই ক্ষেত্ৰত ভাবিছিলো মোৰ 0, মই একো নাজানো, মই কেনেকে এক্সাম দিম। সেই ফিয়াৰখিনি মই কেনেকে অভাৰকাম কৰিছো তাৰ বিষয়ে আপোনালোকক কম। ডোন্ট ৱেইট ফৰ দ্য পাৰফেক্ট ডে। সেই দিনটোলৈকে ৰখি নাথাকিব যোনদিনা আপুনি পাৰফেক্ট হ'ব। আপুনি প্ৰিপাৰেশ্যনৰ সৈতেহে আপুনি ৰেডি আৰু যোগ্য হ'ব পাৰিব। প্ৰথম অৱস্থাত সকলো 0ই থাকে, আৰু নিজক 0 বুলি ভাবিবলৈ ভয় বা লাজ নকৰিব। তাৰপিছত নাম্বাৰ 2 হৈছে মনোবল, এটা সঠিক মাইণ্ডছেট। সঠিক মনেহে সঠিক চিন্তা কৰিব পাৰে। প্ৰথম নিজৰ মনটো স্থিৰ কৰি লওক যে য়েছ আই কেন ডু দিছ, মই পাৰিম। ফেইথ, পেচেন্স এণ্ড ডিচিপ্লিন ইজ দ্য কি ফৰ এনি এক্সাম, এনিথিং ইউ কেন ডু। নাম্বাৰ 3 পইণ্ট হৈছে বি কিউৰিয়াছ, জিজ্ঞাসু মন এটাৰ অধিকাৰী হওক। মানে নতুন বস্তু শিকিবলৈ সদায় আগ্ৰহী হৈ থাকিব। আপুনি চাৰ্চ কৰিব কি প্ৰচেছেৰে গ'লে আপুনি আপোনাৰ ডেষ্টিনেশ্যনত উপনীত হ'ব পাৰিব। আপুনি চাওক, ছাকচেছ ষ্টৰিজবিলাক চাওক, তেওঁলোকৰ ভুল শুদ্ধবোৰ নিজেই বিচাৰ কৰি চাওক। তেতিয়াহে আপুনি নিজৰ কাৰণে কি উপযুক্ত, নিজৰ ষ্ট্ৰেটেজি এটা উলিয়াই ল'ব পাৰিব। আপুনি কোনটো শৈলীৰে গ'লে সেই এক্সামটো ক্ৰেক কৰিব পাৰিব, সেইখিনি বস্তু আপুনি অলপ নিজে চাৰ্চ কৰক, নিজে জানক যে মই কেনেকৈ পাৰিম, মোৰ কাৰণে কোনখিনি উপযুক্ত হ'ব। কাৰণ আমাৰ সকলোৰে কাৰণে সকলোখিনি কাম নকৰিব পাৰে। মই এতিয়া যিখিনি কথা ক'ম সেইখিনি আপোনালোকৰ হয়তো অলপমান ডিফাৰ কৰিব পাৰে, পাৰ্চন টু পাৰ্চন ভেৰি কৰে বস্তুখিনি। গতিকে আপোনালোকে বস্তুখিনি চাৰ্চ কৰক। আজিকালি ছ'চিয়েল মিডিয়াৰ যুগ, টেকন'লজি ইমান এডভান্স হৈ গ'ল,
আপোনালোকে আৰু ৰখি নাথাকিব যে মই ক'ৰ পৰা জানিম, মোক যদি কোনোবাই ক'লে হয়। আপোনাৰ নিজৰ মনত যিমান কুৱেশ্যন আছে আপুনি গুগলত চাওক, ChatGPT আছে, সেইখিনি চাওক। আপুনি নিজৰ আনচাৰ পাই যাব, ৰাইট ৱে পাই যাব, ট্ৰেক পাই যাব। মুঠতে ষ্টাৰ্ট কৰক। তাৰপিছত নম্বৰ 4, পৰীক্ষাটোৰ বিষয়ে জানক। নম্বৰ 4, পৰীক্ষাটোৰ বিষয়ে জানক। আপুনি এইটো জানক যে আপুনি কি এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰিব বিচাৰিছে, সেইটো বস্তু স্থিৰ হৈ লওক। কিয়নো মাল্টিপল এক্সামছৰ কাৰণে প্ৰিপেয়াৰ কৰিবলৈ অলপমান কঠিন হৈ পৰে, বিশেষকৈ মোৰ নিচিনা ষ্টুডেণ্টৰ কাৰণে সেইখিনি অলপমান কঠিন হৈছিলে, কাৰণ মই সদায় মাল্টিপল টাস্ক কৰিব অলপ প্ৰব্লেম পাই যাওঁ। যেতিয়া মই এটা বস্তুত ফ'কাছ কৰোঁ তেতিয়া তাৰ প্ৰডাক্টিভিটি মোৰ ক্ষেত্ৰত বেছি হয় আৰু মোৰ ফ'কাছ বেছি থাকে। সেয়েহে মই সকলো বাদ দি সেই কামটোত ফ'কাছ কৰিবলগীয়া হৈ যায়। গতিকে মই ভাবোঁ সেইটো মেবি মেক্সিমামৰ ক্ষেত্ৰতে সেইটো হ'ব পাৰে। সেয়েহে মই কৈছোঁ যে আপোনালোকে কোনটো এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰিব বিচাৰিছে সেইটো স্থিৰ হৈ লওক। আৰু কিয়নো প্ৰতিটো এক্সামৰ ডিমাণ্ড বেলেগ বেলেগ হয়। আছে এটা এনেকুৱা এক্সাম আছে, যেনেকৈ মই এইটো ক'ব পাৰোঁ যে মই ADREৰ কাৰণে যি প্ৰিপেৰেশ্যন কৰিছিলোঁ, মোৰ SI ৰিটেন ক্লিয়াৰ কৰিবলৈ সেইখিনিয়ে হেল্প কৰিছে। গতিকে আপোনালোকে প্ৰিপেৰেশ্যনৰ লগতে বুজি পাই যাব যে কোনকেইটা এক্সামৰ চিমিলাৰিটিজ আছে আৰু কোনকেইটা আপোনাৰ মানে আপুনি বেলেগ বেলেগকে এফৰ্ট দিব লাগিব, সেইখিনি আপুনি নিজে বুজি পাব আৰু বুজি পাই আপুনি নিজৰ ৰাস্তাত যাব পাৰিব। মুঠতে আপোনালোকে আৰম্ভ কৰক প্ৰিপেৰেশ্যন। তাৰপিছত নম্বৰ 5th পইণ্ট হ'ল ষ্টে কনচিষ্টেণ্ট। আপুনি যিদিনাৰ পৰাই ভাবিছে যে মই এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰিম, মই কিবা এটা এচিভ কৰিম, তেতিয়াৰ পৰাই আপুনি সেই প্ৰচেছটোৰ লগত ষ্টিক থাকক। আপোনাৰ ভয় লাগিব পাৰে যে মই কেনেকে পাৰিম, ইমানবিলাক ষ্টুডেণ্ট আছে, ইমান ব্ৰিলিয়েণ্ট ষ্টুডেণ্ট আছে, মই কেনেকে পাৰিম, মইতো মোৰ একাডেমিক লাইফো মোৰ ইমান খাছ নাছিলে, মই সিমানখিনি এচিভ কৰিব পৰা নাছিলে, মোৰ মাৰ্কছ ইমান ভাল নাছিলে। আপুনি সেই সকলোবিলাক ডাউটছ মনৰ পৰা উলিয়াই দিয়ক। আৰু এইটোও নাভাবিব যে মোৰ এতিয়া বহুত দেৰি হৈ গৈছে। যিসকলে দেৰিকৈ প্ৰিপেৰেশ্যন আৰম্ভ কৰিছে, মই তেওঁলোকৰ ক্ষেত্ৰত ক'বলৈ যাওঁ যে আপোনালোকে নাভাবিব যে আমাৰ এতিয়া দেৰি হৈ গ'ল। বিশেষকৈ মই ক'বলৈ বিচাৰিছোঁ আমাৰ যিসকল গাঁৱৰ মহিলাসকল, তেওঁলোকে এতিয়া ৰিয়েলাইজ কৰে কিছুমান কথা যে বিয়া হোৱাৰ পিছত তেওঁলোকেও কিবা এটা কৰা হ'লে ভাল আছিলে, কিবা এটা কৰিব পাৰিলে ভাল আছিলে। চবৰে ইণ্ডিপেণ্ডেণ্ট হ'বলৈ মন যায় অলপ হ'লেও। সেই সকলক কৈছোঁ যে আপোনালোকে নাভাবিব যে আপোনালোকৰ দেৰি হৈছে, এতিয়াও সময় আছে, আৰম্ভ কৰক। আপোনালোকে নিজৰ সময়খিনি কেনেকে মিলাব পাৰিব সেইখিনি নিজে কৰিব লাগিব। আমি নিজে নিবিচাৰিলে কোনো কামেই কৰিব নোৱাৰো। গতিকে আপুনি নিজেই নিজৰ কাৰণে সাহস হ'ব লাগিব, নিজৰ পথ বিচৰোতা হ'ব লাগিব। আৰু এটা কথা, কনফিডেন্স নাথাকিলেও ধৈৰ্য ধৰিব। কাৰণ কনফিডেন্স এনেকুৱা বস্তু নহয় যে আপোনাৰ সেইটো জন্মগত হৈ আহে, তেনেকুৱা নহয়। আপুনি প্ৰেক্টিচত থাকোতে আপুনি নলেজ গেইন কৰোতে আপোনাৰ কনফিডেন্স বিল্ড হয়। তাৰ আগত আমি কোনো কনফিডেন্ট হ'ব নোৱাৰো। আমি কেতিয়াও এনেকুৱা এটা কাম কৰিব নোৱাৰো, এতিয়া মই খেলিব নাজানো ভালকৈ, তেনেকুৱাত মই কেনেকে খেলাৰ ক্ষেত্ৰত কনফিডেন্ট হ'ব পাৰিম, সেইটো মই শিকিব লাগিব, মোৰ প্ৰেক্টিচত ৰাখিব লাগিব। গতিকে আপোনালোকে নিজৰ ষ্ট্ৰেংথটো জানক, নিজৰ উইকনেছটো জানক, তাৰ ওপৰত কাম কৰক আৰু সদায় নলেজ গেইন কৰিব ট্ৰাই কৰক, যাতে আপোনালোকে কনফিডেন্ট ফিল কৰিব পাৰে। আৰু সেই কনফিডেন্সটো আপোনাৰ প্ৰিপেৰেশ্যনৰ লগত হ'ব, তাৰ আগত নহয়। কিন্তু যদি ভাবিছে মই আগতে কনফিডেন্ট হৈ লওঁ তেতিয়া ষ্টাৰ্ট কৰিম, সেইটো আপোনালোকে ভুল ভাবিছে, তেনেকুৱা একো হ'বলৈ নাযায়। আৰু এটা কথা, এইটো নকওঁ যে আপুনি আনৰ সৈতে নিজক তুলনা নকৰিব, আপুনি কৰিব। কাৰণ নকৰিলে আমি সদায় নিজকে সুপ্ৰিম বুলি ভাবি সেই জেগাটো ৰখি যাব বিচাৰো। কিন্তু মই বিচাৰো আপোনালোকে নিজক আনৰ সৈতে তুলনা কৰক, কিন্তু ইন এ পজিটিভ ৱে, যে তেওঁ পাৰিছে মই কিয় নোৱাৰিম। একৰ্ডিং টু মি, মাইণ্ডছেট শুড বি লাইক দিছ। গতিকে আপোনালোকে এই পইণ্টকেইটা মনত ৰাখি নিজৰ কামখিনি আৰম্ভ কৰক। মনৰ পৰা ভয়, ডাউট এইখিনি
একেবাৰে প্ৰথমতে নোহোৱা নহয়, সেইখিনিও আপোনালোকৰ লাহে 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 কমি আহি শেষত নোহোৱা হৈ যাব, আৰু আপুনি নিজকে কেতিয়া কনফিডেন্ট ফিল কৰিব পাৰিব, কেতিয়া এক্সাম এটা ক্ৰেক কৰিব পাৰিব, সেইখিনি কৰোঁতে আপোনাৰ নিজৰে আচৰিত লাগিব। গতিকে এনজয় দ্য জাৰ্ণি। সেই প্ৰচেছটো আপোনাৰ বহুত ভাল লাগিব যেতিয়া আপুনি নতুন নতুন কথা শিকিব। গতিকে মই কওঁ ষ্টাৰ্ট কৰক। আৰু আজিলৈ ইমানেই। পিছৰ ভিডিঅ'বোৰত আমি বুক লিষ্ট, ৰিচোৰ্চেছ, টাইম মেনেজমেণ্ট এইবোৰৰ বিষয়ে জানিম। তেতিয়ালৈকে আপোনালোকে নিজৰ কামখিনি আৰম্ভ কৰক। বেষ্ট অফ লাক ফৰ ইয়ৰ জাৰ্ণি, বিলিভ ইন ইয়ৰ চেল্ফ, এণ্ড থেংকছ ফৰ ৱাচিং।